ready? Hey, I say energy drink. Namaskar, moi Hirok Jyoti Das. আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল হিৰক মিউজিক ব্লগলৈ। অসমীয়াই পংকজ দাৰ নতুন এটা গীত ফক সং। ফক সং মানে গোটেইখিনি আপোনাৰ ফক ইনষ্ট্ৰুমেণ্ট ইউজ হৈছে তাত। সেই গানটোৰ শ্বুটিঙত আছোঁ বৰ্তমান চন্দ্ৰপুৰত। শ্বুটিং মানে অলৰেডি আপোনাৰ শ্বুটিং মেক্সিমাম শ্বুটিং হৈ গ'ল। এতিয়া আপোনালোকৰ মানে মেক্সিমাম শ্বুটিং হৈ গ'ল। এতিয়া মানে দুটামান শ্বট ল'ব বাকী আছিলে, তো তাকে আহিছোঁ, দেখাই আছোঁ আপোনালোকক, চাই থাকক। শ্বুটিং চলি আছে বৰ্তমান, আমাৰ পংকজ দা আছে, এয়া এই তিলক চাই আছে, চটবোৰ এনে আছে, দাদা মনোজ দা, আপোনালোকে চাই থাকক, ভিডিঅ'টো স্কিপ নকৰি চাই থাকক, গোটেইবোৰ কেনেকৈ কি হয় দেখাই আছোঁ। কেমেৰা লেন্স চেন্স আজি দাদা, আজি কেমেৰামেন নেকি? আজি কেমেৰা কাম কৰিছে দাদা, ঢোল এৰি দিলে। এইখন কিমান দাম? এইখন লেন্সৰ কিমান? এক লাখ। লেন্সখনৰ দাম? বাপৰে বাপ, কি কয়! ৰ'দ পোৱা নাই, আমি ৰ'দ পোৱা নাই। হা হা, চোৱা আমাৰ কি অনা নাই, ৰিফ্লেকশ্যন নানিলো, চুৰিয়া দি এতিয়া আপোনালোকে চাই থাকিব। জাগাটো ধুনীয়া কিন্তু। চুৰিয়াৰে ফকাচ মিলাম এতিয়া আমি। দিয়ক, অ'কে, চুৰিয়াৰে ফকাচ মিলাব লাগিব। তিলকৰ আইডিয়া, ধুনীয়া ঠাই। শ্বুটিং মোটামুটি শেষ হ'ব, চলি আছে পিছপিনে শ্বুটিং, আৰু দুটামান শ্বট আছে, শ্বটকেইটা হোৱা আৰু পিছত শ্বুটিং শেষ হ'ব। গতিকে চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে। এংগল বিচাৰি পোৱা নাই আমি, এংগল শৃংখলতা। পংকজ দা, দিয়ক গানটোৰ বিষয়ে, হিৰক মিউজিক ব্লগ, হিৰক মিউজিক ব্লগৰ যোগেদি বিষয় বস্তুবোৰসকলে জনাইছোঁ। পিছলৈ এটা নতুন গান ব্যতিক্ৰম গীত আচলতে, হয়তো ৰাইজে নাভাবে যে ফোক ইনষ্ট্ৰুমেণ্টত এনেকুৱা এটা গীত কৰাৰ কথা চিন্তা নকৰে, কিন্তু আমি এইবাৰ ভাবিলোঁ যে চাওঁচোন এটা
থকা দিন জ্যোতি চিত্ৰময় ইতিমধ্যে শ্বুটিং শেষ হৈছে। আজি দ্বিতীয় শ্বিডিউল, দ্বিতীয় দিন শ্বুটিঙৰ। তো গীতটো আপোনালোকে শুনিব অসমীয়াই, লগতে পংকজ বৰা মিউজিকেল, পংকজ বৰা অফিচিয়েল যিটো ইউটিউব চেনেল, চেনেলটো আপোনাৰ আগতীয়াকৈ ছাবস্ক্ৰাইব কৰি থ'ব গীতটো শুনিবৰ কাৰণে, লগতে হিৰকে ছাবস্ক্ৰাইব কৰিব। এইটো গীত এবাৰ শুনি যাব। ইলেক্ট্ৰিক ইনষ্ট্ৰুমেণ্ট একোৱে নাই, গোটেই ফংক ইনষ্ট্ৰুমেণ্ট, শুনিব ভাল পাব সকলোৱে। আৰু পংকজ দাই বহুত বহুত কষ্ট কৰিছে গীতটিত, পংকজ দাই বুলি নহয় গোটেই আমাৰ তিলক আছে, এয়া তিলক, তিলকেও বহুত বহুতখিনি কষ্ট কৰিছে শ্বুটিঙত, তিলকে বহুত লাগি আছে, এয়া দাদা আছে, গতিকে এয়াই আৰু। আজিলৈ ভ্লগটো ইমানতে সামৰিলোঁ, আৰু শ্বুটিং দুটামান আৰু শ্বট ল'ব আছে বাকী। তো বাই বাই, চেনেলটো যোনে যোনে ছাবস্ক্রাইব করা না এটাও সাবস্ক্রাইব করে দিব সোনকালে।